100. আজি গুজৰাটৰ নতুন চৰকাৰৰ শপত দ্বিতীয়বাৰৰ বাবে মুখ্যমন্ত্রী ৰূপে শপত গ্ৰহণ কৰিব ভূপেন্দ্ৰ ভাই পাটেলে মুখ্যমন্ত্রীৰ লগতে 20 গৰাকী কেবিনেট মন্ত্ৰীও আজি লব শপত গান্ধীনগৰৰ নতুন সচিবালয়ত শপত গ্ৰহণ অনুষ্ঠান ৰাজ্যপাল আচাৰ্য দেৱব্ৰতে পাঠ কৰাব শপত বাক্য শপত গ্ৰহণ অনুষ্ঠানত উপস্থিত থাকিব প্ৰধানমন্ত্রী মোদী গৃহমন্ত্রী অমিত শাহ প্ৰতিৰক্ষা মন্ত্রী ৰাজনাথ সিং শপত গ্ৰহণ অনুষ্ঠানত উপস্থিত থাকিব অসমৰ মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মা লগতে উপস্থিত থাকিব বিজেপি শাসিত আন ৰাজ্যৰ মুখ্যমন্ত্রী সকল বৰপেটাত গৃহৰক্ষী মহিলা জোৱানৰ ঘৰত নগদ ধন সহ ড্ৰাগছ জব্দ দীৰ্ঘদিনে মহিলা জোৱান মীৰা দাস সহ পুত্ৰ বোৱাৰীয়ে ড্ৰাগছৰ বেহা চলাই অহাৰ অভিযোগ আৰক্ষীৰ অভিযানৰ পিছতে মীৰা দাসৰ পুত্ৰৰ পলায়ন বাক্সা রঙা পানীত পথ দুর্ঘটনা টেপসোর সহকারী সাংস্কৃতিক সম্পাদিকা কণিকা বড়োর মৃত্যু মারুতি বাহনের মুখামুখি সংঘর্ষত মৃত্যু হয় নববিবাহিতা কণিকা বড়োর দুর্ঘটনার পিছতে ঘটনাস্থলীত উত্তপ্ত পরিস্থিতির সৃষ্টি হয় উত্তেজিত রাজ্যে জ্বলাই দিলে দুর্ঘটনা সংঘটিত করা বাহন জাগিরুদর দিনে নিশায় চলিছে ডাম্পারর দৌরাত্মক শিল কঢ়িয়া তীব্র বেগীর ডাম্পারে মহতিয়ায় নিয়ে তিনিজনক লোকক জাগিরুদর রেল গেটর সমীপত সংঘটিত হয় এই ভয়ঙ্কর দুর্ঘটনা শান্তিপুরার পঙ্কজ বাংথাই নামের লোকজনের অবস্থা সংকটজনক আহত বাংথাই গাঁওয়ার পিলু বড়ো আর বনলতা বড়ো ভারতত সবকা সাথ সবকা বিকাশ নচলিব ভারত হিন্দু রাষ্ট্র ভারতত কেবল হিন্দুর বিকাশ হব লাগিব বৰাকত এই বিস্ফোৰক মন্তব্য প্ৰবীণ ভাই তুগাৰিয়াৰ মুছলমানক কোনো সাংবিধানিক পদত বহিবলৈ দিয়া নহব বুলি হুংকাৰ উগ্ৰ হিন্দুত্ববাদী নেতাগৰাকীৰ গুৱাহাটীৰ মাজমজিয়াত চাঞ্চল্যকৰ শিশু নিৰুদ্দেশৰ ঘটনা মালিগাঁৱত কাপোৰ বিক্ৰী কৰিবলৈ অহা দুৰ্বৃত্তই 4 বছৰীয়া কন্যা শিশুক অপহৰণৰ অভিযোগ পৰিয়ালৰ 34 ঘণ্টাৰ পাছতো সন্ধান উলিয়াব পৰা নাই আৰক্ষীয়ে তৈল প্রতিষ্ঠানত নিরাপত্তারক্ষীর চাকুরি দিয়ার নামত প্রবঞ্চনার জাল অমিতাভ শর্মা নামের এজনের বিরুদ্ধে অভিযোগ তুলি বশিষ্ঠ থানা ঘেরাও ভুক্তভোগী প্রার্থীর 4 প্রবঞ্চকক আটক করে আরক্ষীর মারাথন জেরা চাকুরি প্রবঞ্চনার ঘটনা সন্দর্ভত 4 জনক আটক করে জেরা আরক্ষীর ধৃত ধর্মেন্দ্র সমুয়া সিংপ কনে বাসু কলিতা গোকুল চন্দ্র বড়ো আবেদন পত্র পূরণ তথা পরীক্ষার নামত ধন সংগ্রহ করেছিল প্রবঞ্চক কেটায় মঙ্গলদৈ অসামরিক চিকিৎসালয়ত ভয়ঙ্কর ঘটনা আইসিউত নবজাতকর গাত পরিল গরম তেল নার্সর চরম গাফিলতির ফলত সংঘটিত হয়েছে এই ভয়ঙ্কর ঘটনা নবজাতকটির মুখমণ্ডল আর দেহত পড়ে গরম তেল মাজুলীলৈ 825 কোটি টাকার উপহার রাজ্য সরকারের জেলাখনত প্রায় 15টাকৈ আঁচনির কেন্দ্রীয়ভাবে শুভারম্ভ আর আধারশিলা স্থাপন করে মুখ্যমন্ত্রী দেওবারে মাজুলীর সেলেক অঞ্চলত শুভারম্ভ আর আধারশিলা স্থাপনের অনুষ্ঠান অনুষ্ঠিত হয় মাজুলী বিহপুরিয়া সংযোগী দলঙৰ নির্মাণ কার্যের শুভারম্ভ মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায় শুভারম্ভ করে দলং নির্মাণের কাম ভূমি পূজনেরে সেলেক ঘাটত নির্মাণ কার্যের শুভারম্ভ মুখ্যমন্ত্রীগীর মাজুলীত 2040 টাকার তলত কোনোয়ে কিনিব নিব ধান নির্ধারিত দামতক কম দামত ধান কিনিলে হব গ্রেপ্তার মাজুলী জেলা উপায়ুক্তক এই সন্দর্ভত চাবলে নির্দেশ দিলে মুখ্যমন্ত্রী ডক্টৰ শর্মায় করিমগঞ্জত হিন্দুত্ববাদী নেতা প্রবীণ ভাই তুগাড়িয়ার বিস্ফোরক মন্তব্য হিন্দু রাষ্ট্রত সবকা সাথ সবকা বিকাশ নচলিব কেবল হিন্দুর বিকাশ করা হব বলে উল্লেখ নেতাগৰাকীৰ মুসলমানক কোনো সাংবিধানিক পদত বহিবলৈ দিয়া নহব বলেও মন্তব্য করিমগঞ্জত এক অনুষ্ঠানত অংশগ্রহণ করে বিস্ফোরক মন্তব্য আন্তঃরাষ্ট্রীয় হিন্দু পরিষদের নেতাগৰাকীৰ ভারতক হিন্দু রাষ্ট্র বনোৱাৰ বাবে প্রতি বছৰত 5 কোটি হিন্দু লোকৰ সৈতে মিলিত হৈ আছে বলে উল্লেখ নেতাগৰাকীৰ কোনো যিকোনো দলত থকা হিন্দুসকল প্রিয় পাত্র বলে উল্লেখ অসমীয়া বাঙালি নেপালী কোনো হিন্দু ডি ভোটার হবই নোৱাৰে হিন্দুসকলক কোনো প্রমাণপত্র দরকার নাই বলে উল্লেখ নেতাগৰাকীৰ ডিটেনশন কেম্পত থকা সকল হিন্দুক অনতিপলমে মুকলি করে নিদিলে আন্দোলন করার হুঙ্কার তোগাড়িয়ার প্রবীণ ভাই তুগাড়িয়ার বিরুদ্ধে সরব এআইডিএফৰ বিধায়ক করিমুদ্দিন বৰভূঞা অসমত আহি এনে রাজনীতি করা বন্ধ করক তুগাড়িয়ায় আজমল সাহেবর ওজন কিমান নাজানে বলে ক্ষোভ বৰভূঞাৰ ফটাকি লাম্বাৰীত সংঘটিত অগ্নিকাণ্ডৰ উৎস সন্দৰ্ভত বৰ্তমানে কোনো সম্ভেদ নাপালে আৰক্ষী প্ৰশাসনে প্ৰায় 60টাকৈ পৰিয়ালৰ ঘৰ ভস্মীভূত হোৱাৰ পাছতো জুইৰ উৎস কি সেয়া এতিয়াও ৰহস্যৰ আৱৰ্তত কাহ সংসদত গৃহীত হোৱা দিনটো কলা দিন হিচাপে পালন অসম জাতীয় পৰিষদৰ দলটোৱে দেওবাৰৰ দিনটো প্ৰতাৰণা দিৱস হিচাপে পালন কৰে সচলৰ ধৰ্ণাস্থলীত লুৰিণজ্যোতি গগৈ নেতৃত্বত 2 ঘণ্টীয়া প্ৰতিবাদ দলটোৰ
করিমগঞ্জের রামকৃষ্ণ নগর চক্র বিষয়ের কার্যালয়ত নিশা উত্তপ্ত পরিস্থিতি দুই যুবকে চক্র বিষয়ের কার্যালয়ের নথিপত্র সহ আসবাবপত্র ভাঙি লণ্ডভণ্ড করার সমান্তরালক চক্র বিষয়া সতীশ প্রসাদ গুপ্তাকু শারীরিকভাবে আক্রমণ করে। আকো বিতর্কর মাজত মঙ্গলদৈ অসামরিক চিকিৎসালয়, এবার নবজাতক শিশুর গাত পরিল গরম তেল, নার্সর ভুলের বাবে আইসিইউত সংঘটিত হল এই ঘটনা, ঘটনাটোত প্রকাশ নকরিবলে পরিয়ালক হেঁচা নার্সর। অসমের প্রথমগী মহিলা সাঁতোরবিদ প্রতিমা দেবী কলিতায় গড়িলে রেকর্ড, দেওবারে পুয়া ছয় বজার সন্ধ্যা ছয় বজালয় সরু সজায় সাঁতোর স্টেডিয়ামত সাঁতুরি প্রতিমা দেবী কলিত কলিতায় গড়িলে এই রেকর্ড। হুজাই গুলিচালনা জড়িত মূল অভিযুক্ত গ্রেপ্তার, বঙ্গাইগাঁওত গ্রেপ্তার মোহন কুমার নামৰ মূল অভিযুক্তটো বঙ্গাইগাঁওত রেল আরক্ষীক গ্রেপ্তার করে মোহন কুমারক নামনি মোয়া বিকানের এক্সপ্রেসে গৈ থকা অবস্থাত কুমারক গ্রেপ্তার। লামডিং গুলিচালনার ঘটনাত এতিয়ালৈকে ছয় দুর্বৃত্ত গ্রেপ্তার, গুলিচালনার ঘটনাটো পরিকল্পনা করার জড়িত আছিল ধৃত ছজন গ্রেপ্তার, লামডিংৰ অনিল মালাকার, তরুণৰ ভাই বোয়ারী বুলতি চক্রবর্তী, বেগুসরাই সাহেব রজ্জাক, চন্দ্রপুরৰ অজয় বর্মন আর মায়ঙর দীপক বিশ্বাসক। লামডিং গুলিচালনার ঘটনার মূল ষড়যন্ত্রকারী অনিল মালাকারক গ্রেপ্তার, রেল বিভাগের চতুর্থ বর্গর কর্মচারী অনিল মালাকার, অনিল মালাকারে কেতিয়াও সম্পাদন করা নাছিল চাকরির দায়িত্বত আহত তরুণ চক্রবর্তীর প্রয়াত ভাতৃ দেবু চক্রবর্তীর বন্ধুত্ব আছিল অনিল, প্রয়াত ভাতৃ দেবু চক্রবর্তী রেল বিভাগত কর্মরত আছিল, প্রয়াত বন্ধু দেবুর ঘরত প্রায় আহ যা আছিল অনিলর, দেবু চক্রবর্তীর মৃত্যু হয়েছিল পাঁচ বছর পূর্বে, প্রয়াত দেবু চক্রবর্তীর পত্নী বুলতি চক্রবর্তীর সঙ্গে অবৈধ সম্পর্ক আছিল অনিল মালাকারর। লামডিংর গুলিচালনার ঘটনা জড়িত ছজন অভিযুক্ত গ্রেপ্তারের পাছতে এই আদালতত হাজির, শঙ্করদেব নগর আদালতত আরক্ষী হাজির করবাই আটাইকটা অভিযুক্তক, অনিল মালাকার বুলতি চক্রবর্তী সহ তিনিওজনকে আরক্ষী জিম্মাত লওয়ার সম্ভাবনা। সিপাঝারৰ কুরুয়াত চাঞ্চল্যকর হত্যাকাণ্ড, পঙ্কজ দাস ওরফে বদর নামৰ এজন লোকৰ অশালীন প্রস্তাব মানি নোলাত আক্রমণ স্বামী স্ত্রীক, পঙ্কজর আক্রমণত ঘটনাস্থলীতে মৃত্যু হয় ভবেন মেধির, গুরুতরভাবে আহত হয় পত্নী। নিশা গাঁওয়ার মানুষ নথকার সুযোগ বুঝি ভবেন মেধির ঘরত প্রবেশ করেছিল পঙ্কজ দাসে, পঙ্কজে পত্নীক জোর জুলুম করাত বাধা দিয়ে ভবেন মেধিয়ে, ফলত দুয়োকে আক্রমণ করে পঙ্কজে, ঘটনা সংঘটিত করে পলায়ন পঙ্কজ দাসর। বঙ্গাইগাঁওর মানিকপুরত দুটা ট্রাক হাইজেক আটক, শনিবারে নিশা আরক্ষীর অভিযানত আটক দুই ট্রাক হাইজেকারক, আটক দুই নম্বর ভান্ডারার উসমান গনি আর বালাসরের জুব্বার আলিক। বিজনীর ডাঙাইগাঁওত দুর্ঘটনাগ্রস্ত হয়ে মৃত্যু আন এটা হাইজেকার, আরক্ষীর অভিযানের উমান পায় পলাবলের চেষ্টা চলাওতে নিহত হয় হাইজেকারটো, মৃত হাইজেকারটো কীর্তনপাড়ার শহীদুল ইসলাম। পশুপালন বিভাগের চাকরি দিয়ার নামত নিবনুয়াক প্রবঞ্চনা, রাজ্যের ভিন্ন প্রান্তর বহু যুবক যুবতীর ধন সংগ্রহ অসীম সরকার নামৰ এটা প্রবঞ্চকর, প্রতিগী যুবক যুবতীর 50,000-এর এক লাখ টাকা প্রবঞ্চকটে সংগ্রহ করার অভিযোগ। ভেট এসিস্টেন্ট পদত চাকরি দিম বলে ধন সংগ্রহ প্রবঞ্চকটোর পশুপালন কাউন্সিলর অধ্যক্ষ ডক্টর প্রাণজিৎ দেবনাথর হস্তাক্ষরত প্রদান করেছিল ভুয়া নিযুক্তিপত্র, নিবনার ধনখিনি সংগ্রহ করিয়েই আত্মগোপন অসীম সরকারর, ঘটনা সন্দর্ভত দিসপুর থানাত এজাহার দাখিল। পলাতক সাইবার অপরাধী সিরাজুল ইসলামক আটক, লাহরীঘাট আরক্ষী আটক করে সিরাজুলক, লাহরীঘাটর বগুলি পাড়ার আটক ধৃত সিরাজুল ইসলামক। দরঙর দলগাঁওত বিলাসী বাহনত এগারোটাক কুকুর উদ্ধার, ডিফুর দুই কুকুর সরবরাহকারী আটক, দলগাঁওর এক নম্বর শিয়ালমারী গাঁওয়ার কুকুর উঠাই বস্তাত বান্ধি লৈ যাওয়ার সময় দলগাঁও আরক্ষীয়ে বাহন সহ আটক করে দুই যুবকক। মহানগরীর ভেটাপড়ার কৃষ্ণ অর্জুন পথর 18 নম্বর ঘরত চুরিকাণ্ড, মাহেকিয়া শ্রাদ্ধর দিনায় চোরে ঘরের লুটিলে সোনার আ অলংকার, রূপাজ্যোতি নামৰ মহিলাগী ঘরত এই চুরিকাণ্ড, ঘরের বন করা লোরা মিথুন হালুয়ে চুরি করার সন্দেহ পরিয়ালর। দক্ষিণ কামরূপর জোরশিমলি আরক্ষীর জালত 14টা জুয়ারি, শনিবারী নিশা চাম্পুপাড়াত চলাইছিল অভিযান, জোরশিমলি আরক্ষী আটক করে জুয়ারিকেটা, ছয়গাঁওর গ্রামাঞ্চলত দীর্ঘদিন ধরে ধৃত জুয়ারিকেটা লাখ লাখ টাকার চলাইছিল জুয়ার খেল। রঙিয়ার বরডুঙা বতাকুচিত গভাই চোরক উত্তম মধ্যম, জনস্বাস্থ্য কারিকরী বিভাগের জলজীবন মিশন আসনে চুরি করবলে আহি হাতেলুতে ধরা পড়ে দুই নম্বর ধুইর ইসমাইল আলী নামর চোরটো। করিমগঞ্জত শিক্ষকর প্রহারত গুরুতরভাবে আহত হল ছাত্র, আহত ছাত্রজনক করিমগঞ্জ অসামরিক চিকিৎসালয়ত ভর্তি, ঘটনা সন্দর্ভত শিক্ষকজনের বিরুদ্ধে পাথারকান্দি আরক্ষী থানাত গোচর রুজু করলে ছাত্রজনের অভিভাবকে।
Dorongor Kharupetiyat Ognikando, Kharupetiya Mohammad Ali Uchcho Madhyamik Bidyalayot Ognikando, Dukhonkoi Ogni Nirbapok Bahinir Bahonere Jui Nirbapon, Pradhan Shikshokor Kothalir Khote, Aan Tinita Kothalir Kha Samogri, Juit Ja. Bokakhator Bihora Saptahik Bajarot Ognikando, Bajar Solit Thokar Majote, Kheror Dukan Ghorot Lagil Jui, Ekhon Kapura Dukanor Pora Sutropat Hoa Juit, Panchkhon Dukan Kom Besi Porimane, Khotigrosto Hoy. পুরনি গুদামৰ পাৰঘাটত ভয়ংকৰ অগ্নিকাণ্ড হঠাৎ দপদপাই জ্বলি উঠিল এখন ৰখাই থোৱা ট্ৰাকখনৰ জুইৰ সূত্ৰপাত হোৱাক লৈ সৃষ্টি হয় ৰহস্যৰ প্ৰথম পিহে প্ৰাণ ৰক্ষা পৰিল ট্ৰাকখনৰ ভিতৰত হৈ থকা নৈখ চকীদাৰ কমলেশ যাদৱৰ ৰঙাপুৰত ভয়ংকৰ পথ দুৰ্ঘটনা বাইক আৰু সারি চকীয়া বাহনৰ মাজত সংঘটিত দুৰ্ঘটনাত গুৰুতৰভাৱে আঘাত প্ৰাপ্ত হৈছে দিলদাৰ হুসেইন আৰু তেওঁৰ পত্নী বাইকেৰে আহি আছিল দিলদাৰ হুসেইন আৰু তেওঁৰ পত্নী Keronit Bonbus Dollar Bas Durkotona Grosto, Bas Konota Sel Du number Goromari Emi Madrasa Skula Satro Satri, Keroni Kokan Bonbus Kabula Bidele Prago Sel Satro Satri Dolto, Durkotona Hadjon Kois Lok Ahotohoi Tamunpur Barot Bhutan Himantor Kumari Katar Tin number Kalipura Kikur Nirute, Ovisi Trasbon Kinamar Kikurjana Trish November Opera, Nirude Huese, Nirude Homporkot Puriello Lokaro Kitana Dakil Kurise, Ezahar. চন্দ্রপুর আঞ্চলিক ছাত্র সংস্থার কার্যালয়ের সম্মুখত কোলা পতাকা উত্তোলন কা বলবত হওয়ার 3 বছর পূর্ণ সম্পূর্ণ হওয়ার ভাবে দেওবারে রাজ্যজুড়ে ছাত্র সংস্থার কোলা পতাকা উড়াই সাব্যস্ত করে প্রতিবাদ কিবহগরত আসুর কোলা দিবক পালন সিএএ এর বিরুদ্ধে আসুর সমদল উলিবার সময়তে সৃষ্টি হয় উত্তপ্ত পরিস্থিতি প্রতিবাদের সময়ত আরো কিরা সংঘাত হয় আসু প্রতিবাদকারী Rongyan Beauty Krumi Report Rajik Bizepir Hobhavati Bhavesh Kolita Rongyan Hatai Strandar Number Rastriya Ghai Pathar Septit Escort Bahan Rokhai Bhavesh Kolita Ketaman Guru Khurale Khadyo Guru Ketak Moram Kori Dukanor Pora Fol Kroy Kori Khuale Hobhavati Goraki Titiyapurat Ahom Nagaland Himanto Bakhi Rajok Bhumi Patta Bitoron Titiyapur Rajya Chakrar Adhinor Bitta Mantri Ajanta Neuge Pradan Kore Bhumi Patta Anusthanot Bishishto Atithi Hisabe Upasthit Thake Bidhayak Bhaskar Jyoti Borua চন্দ্রপুরৰ হাজংগুৰিৰ প্ৰেৰণা শিবিৰত আৰএছএছ প্ৰধান মোহন ভাগৱত চন্দ্রপুরৰ হাজংগুৰিত থকা বিদ্যা ভাৰতী বহুমুখী শৈক্ষিক প্ৰকল্পত 3 দিনাকৈ অনুষ্ঠিত হৈছে ৰাষ্ট্ৰীয় স্বয়ংসেৱক সংঘৰ উত্তৰ অসম প্ৰান্তৰ প্ৰেৰণা শিবিৰত এই অনুষ্ঠান বিশ্বনাথত মেলাৰ নামত চলিছে জুৱা খেল বিশ্বনাথৰ ঢুলি বাগিচা বাগিচাৰ খেৰবাৰীত অনুষ্ঠিত শ্ৰী শ্ৰী লক্ষ্মী পূজাৰ মেলাত এছাম দুষ্ট চক্ৰ চলাইছে জুৱাৰ আড্ডা বালিচাং আৰক্ষী চকীৰ সমীপতে একাংশ জুৱাৰীয়ে মুকলিকৈ চলাইছে দাইশৰ খেল ভাৰতীয় শিক্ষকৰ দ্বাৰা চলিছে ৰহৰ এখন চৰকাৰী প্ৰাথমিক বিদ্যালয় ছাত্ৰ-ছাত্ৰীৰ অনুপাতে শিক্ষক নথকাত শিক্ষাদানৰ বাবে বিদ্যালয় পৰিচালনা সমিতিয়ে লৈছে এই সিদ্ধান্ত বিদ্যালয়খনৰ নাম মনিৰটুপ ডেকাগাঁও প্ৰাথমিক বিদ্যালয় ৰঙিয়াত সদৌ অসম অধ্যয়ন অভিযান কৰ্মচাৰী ইউনিয়নৰ সংবাদমেল সংবাদমেলত ৰন্ধন কৰ্মীসকলৰ প্ৰতি চৰকাৰৰ আচৰণ অত্যন্ত হতাশজনক আখ্যা দি সংগঠনৰ সভানেত্ৰী ভনিতা পাঠকৰে মাহেকীয়া মাননীত ধন সময়মতে আদায় নোপোৱাত ক্ষোভ ব্যক্ত কৰে খাৰুপেটীয়া সামূহিক স্বাস্থ্য কেন্দ্ৰত অতিৰিক্ত 20খন বিছনাযুক্ত ভৱনৰ আধাৰশিলা স্থাপন দলগাঁৱৰ বিধায়ক মজিবুৰ ৰহমানে স্থাপন কৰে আধাৰশিলা পূৰ্বে 30খন বিছনাযুক্ত আছিল খাৰুপেটীয়া সামৰিক চিকিৎসালয় বক্সাৰ ঢেমঢেমা দুটা বছৰত 150 বিঘা মাটি জাহ গৈছে পহুমাৰা নৈত গগন কলিতাৰ 35 বিঘা ভূমি পহুমাৰা নৈত বিলীন হোৱাত ভাতৃগৃহত লবলগীয়া হৈছে আশ্ৰয় দবকাত কৃষক ৰাজ্যৰ মাজত মুকলি কম্বাইনড হাৰভেষ্টাৰ মেচিন এই মিশনৰ সহায়ত কৃষকসকলে কম সময়ত ধান চপোৱাৰ লগতে মৰণা মাৰিব পাৰিব পথাৰত কিদৰে মেচিন লগাব লাগে কিয় প্ৰশিক্ষণ দিলে কৃষি বিভাগৰ লোকে Rohar Dharamtulat Punar Bonya Hostir Mritto, Dharamtulat Dapuni Borit, Biddut Sprista Hoi Mritto Bonya Hostitur, Honibari Nika Potharat Dhan Khaboloyahi, Egharo Kevi Biddut Poribahin Tanot Lagi Mritto Hoi, Hatitur. Bonoria Hatir Babe Sokulu Tuki Bologia Huse, Gulagator Morongi Durbhogia Rise. Panikora Gaon Puali Hoho Eta Hati Dole Solase Trah, Bangi Tohilong Korise Kibatao, Bahogiho, Nihoto Bohuketa Pohudhan. বোকাখাটৰ কুৰুয়া বাহিৰ সহলা অঞ্চলত অঘটন গণৰ আক্ৰমণত নিহত এজন লোক নিহত লোকজন তারাসন চৌধুৰী দেৱৰে পুৱা পথাৰলৈ গৈ থকা অৱস্থাতে গণে আক্ৰমণ কৰে লোকজনক গোলাঘাটৰ খুমটাইত বন্য হস্তীৰ উপদ্ৰৱ খুমটাইত ডৰিয়াত বন্য হস্তীৰ জাকে দুজন লোকৰ ঘৰ ভাঙি তছনস কৰি অঞ্চলত চলাই উপদ্ৰৱ হাতীখেদাত ব্যৰ্থ বন বিভাগ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বুঢ়া পাহাৰ বনাঞ্চলত পৰ্যটকৰ বাহনলৈ সোঁচা ললে এটা এখিঙীয়া গণে
বহিরাজ্যৰ পৰা এটি পৰ্যটকৰ দল আহিছিল কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বুঢ়া পাহাৰ বনাঞ্চললৈ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ কোৰ্ট জনত পৰিয়াল সহ এগৰাকী চৰকাৰী বিষয়ৰ বিনোদন বনাঞ্চলিক বিষয়ৰ উপস্থিতিত সাহৰ জ্যোতি লৈ পৰিয়াল সহ দৃশ্য উপভোগ বিষয়ৰ বাগৰি বনাঞ্চলৰ এই বিশেষ দৃশ্য প্ৰকৃতিপ্ৰেমীৰ মাজতে এতিয়া চৰ্চা লাভ কৰিছে প্ৰাকৃতিক সৌন্দৰ্যৰে মনোৰম গোসাইগাঁৱৰ ৰাইমনা ৰাষ্ট্ৰীয় উদ্যানৰ চৌধুৰী ঘাট বনভোজস্থলী সুন্দৰ বনভোজস্থলীত ৰাইমনা ৰাষ্ট্ৰীয় উদ্যানৰ প্ৰৱেশদ্বাৰৰ প্ৰায় 8 কিলোমিটাৰ আৰু গোসাইগাঁও চহৰৰ পৰা 35 কিলোমিটাৰ দূৰৈত অৱস্থিত জাগিৰোদৰ ঐতিহ্যমণ্ডিত শিক্ষানুষ্ঠান জাগি মজলীয়া বিদ্যালয়ে অতিক্ৰম কৰিলে 75টা বছৰ আৰু সেই উপলক্ষে বিদ্যালয়খনে দুদিনীয়াকৈ উদযাপন কৰিছে মহাৰজ জয়ন্তী উৎসৱ উৎসৱৰ সৈতে সংগতি ৰাখি দেওবাৰে উলিওৱা হয় বৰ্ণিল শোভাযাত্ৰা গীত নৃত্যৰে জীপাল দক্ষিণপাট উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ মহাৰজ জয়ন্তী সমাৰোহ শনিবাৰৰ পৰা দুদিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত হৈছে মহাৰজ জয়ন্তীৰ সামৰণি অনুষ্ঠান দেওবাৰে পুৱা বিদ্যালয় প্ৰাংগণৰ পৰা উলিওৱা হয় বৰ্ণিল শোভাযাত্ৰা ৰহাস্থিত উত্তৰ পূবৰ একমাত্ৰ মীন মহাবিদ্যালয়ৰ প্ৰাক্তন ছাত্ৰ ছাত্ৰীৰ সমাৰোহ গীতে মাতে মুখৰিত হৈ উঠা অনুষ্ঠানত অংশগ্ৰহণ ৰাজ্যৰ মীন মন্ত্ৰী পৰিমাণ শুক্লবৈদ্যৰ মীন ক্ষেত্ৰখনত মীন মহাবিদ্যালয়ৰ ভূমিকা খলাগ ললে মন্ত্ৰীগৰাকীয়ে শিৱসাগৰ ছোৱালী কলেজত আহোম ৰয়েল ছচাইটিৰ গুৰুত্বপূৰ্ণ সভা অনুষ্ঠিত হয় বুৰঞ্জীবিদ কমলা ৰাজকুমাৰৰ সভাপতিত্বত অনুষ্ঠিত সভাত কেইবাটাও গুৰুত্বপূৰ্ণ প্ৰস্তাৱ গ্ৰহণ সভাত আহোম ৰয়েল ছচাইটিৰ শিৱসাগৰ জিলা সমিতি নতুনকৈ গঠন কৰা হয় 75 বছৰত ভৰি দিব গুৱাহাটী বিশ্ববিদ্যালয়ৰ বাণিজ্য বিভাগে হীৰক জয়ন্তী উপলক্ষে অনুষ্ঠিত হ'ব স্মৃতি 75 শীৰ্ষক সন্মিলন প্ৰাক্তন সতীৰ্থৰ সন্মিলনত অনুষ্ঠিত হ'ব বহুকেইটা কাৰ্যসূচী 22 জানুৱাৰীত অনুষ্ঠিত হ'ব স্মৃতি 75 গুৱাহাটীত ৱাৰফেলৰ শ্ব'ৰুম মুকলি এই শ্ব'ৰুমটোৰ শুভ উদ্বোধন কৰে অসম বিধানসভাৰ অধ্যক্ষ বিশ্বজিৎ দৈমাৰীয়ে এই অনুষ্ঠানত উপস্থিত থাকে অসম বিধানসভাৰ উপাধ্যক্ষ বাক্সাৰ কুৱানখাটাত ভাৰত ভূটান বন্ধুত্ব মেলাৰ প্ৰস্তুতি জানুৱাৰীত কুৱানখাটাৰ মাঘ মেলা পথাৰত ভূটান ভাৰত বন্ধুত্ব মেলা অনুষ্ঠিত হ'ব কোভিড মহামাৰীৰ বাবে বিগত 2টা বছৰে অনুষ্ঠিত হোৱা নাছিল এই মেলা কলিয়াবৰৰ কুঁৱৰী টোলত কেৱল পুৰুষৰ দ্বাৰা অভিনীত হয় এই বৰ্ষৰ অন্তিমখন ৰাস কুঁৱৰী টোল সাপ্তাহিক বজাৰৰ শিৱ মন্দিৰৰ ব্যৱস্থাপনাত মঞ্চস্থ কৰা কেলি গোপাল নাথৰ আধাৰত মঞ্চস্থ কৰা হয় এই ৰাস খুমটাইৰ খেনচুৱাত ভোলাগুৰি গাঁওৰক্ষী বাহিনীয়ে আয়োজন কৰিলে সমূহীয়া ন খোৱা উৎসৱ মাটিমাহ কচু আৰু ঔটেঙা দিয়া দাইল মূলা বন্ধাকবি ফুলকবিৰ সৈতে বৰালি মাছ বাহু মাছ আদিৰে ন খোৱাৰ আনন্দ ললে ভোলাগুৰিবাসীয়ে ৰঙিয়াৰ কলমনীত বৰলীয়া নৈ খহনীয়া বৰলীয়া নৈয়ে অঞ্চলটোত নিজৰ গতিপথ সলনি কৰি পূৰ্বস্থানৰ পৰা প্ৰায় 500 মিটাৰ দূৰলৈ আঁতৰি আহিছে ফলত অঞ্চলটোৰ কেইবাশ হেক্টৰ কৃষিভূমিকে ধৰি বহু গছ গছনি জাহ গৈছে নৈৰ বুকুত পণ্ডিত হেমচন্দ্ৰ বৰুৱাৰ 187 সংখ্যক জন্ম বাৰ্ষিকী উপলক্ষে এলুৰা বিজ্ঞান মঞ্চৰ পদক্ষেপ ঢেকীয়াজুলিত অন্ধবিশ্বাস আৰু কুসংস্কাৰ বিৰোধী দিৱস উপলক্ষে বিজ্ঞান মঞ্চৰ সজাগতামূলক আলোচনা ছাত্ৰ ছাত্ৰীৰ মাজত অনুষ্ঠিত কুইজ প্ৰতিযোগিতা গোৰ্খা জনগোষ্ঠীয় পৰম্পৰা ৰক্ষা কৰা বিশেষ সাংস্কৃতিক দল গোৰ্খা জনগোষ্ঠীৰ প্ৰাচীন লোক সংস্কৃতি নমতি বাজাক জীয়াই ৰখাৰ প্ৰতি এই দলটো পিছে আজিও ৰজাঘৰীয়াৰ পৰা লাভ কৰা নাই কোনো আৰ্থিক অনুদান তামোলপুৰৰ বাথৌগুৰি খেলপথাৰত বাক্সা জিলা নিখিল বড়ো ছাত্ৰ সন্থাৰ অধিৱেশন 8 ডিচেম্বৰৰ পৰা 3দিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত অধিৱেশনৰ সামৰণি পৰে শনিবাৰে অধিৱেশনত উপস্থিত বিটিচিৰ মুখ্য কাৰ্যবাহী প্ৰমোদ বড়ো পৰিমল শুক্লবৈদ্যৰ গৃহ সমষ্টিতে পথৰ দুৰ্দশা ধলাই জীৱন গাঁৱত অনুন্নত পথৰ বাবে আজিও জমৰ যাতনা ভোগ কৰি আহিছে ৰাইজে বাট পথৰ দুৰৱস্থাৰ বাবে ৰোগীক হাঙি কৰি নিবলগীয়া হয় হাস্পতাললৈ ধেমাজিত বিহু সুৰক্ষা সমিতিৰ ষষ্ঠ দ্বিবাৰ্ষিক অধিৱেশনৰ লাইভ কোটা স্থাপন 23ৰ পৰা 25 ডিচেম্বৰলৈ ধেমাজিৰ টেলিজানস্থিত বাছ আস্থানৰ বাকৰিত অনুষ্ঠিত হয় অধিৱেশন ঢোল পেপাৰ মাতত মুখৰিত হ'ল লাইভ কোটা স্থাপন অনুষ্ঠান উচ্চ ন্যায়ালয়ৰ নিৰ্দেশত প্ৰায় 5 বছৰ পিছত যমুনামুখ সমবায় সমিতিৰ নিৰ্বাচন সোমবাৰে সাধাৰণ নিৰ্বাচন অনুষ্ঠিত কৰাৰ বাবে সম্পূৰ্ণৰূপে সাজু হৈ উঠিছে হোজাই জিলা প্ৰশাসন 15টা পদত মহিলাসহ 21জন প্ৰাৰ্থীয়ে আগবঢ়াইছে প্ৰতিদ্বন্দ্বিতা বিশ্বনাথত ডক্টৰ বাণীকান্ত কাকতি মেধা বঁটা প্ৰদান অভিভাৱক মন্ত্ৰী পীযুষ হাজৰিকাই মেধাৱী শিক্ষাৰ্থীসকলক প্ৰদান কৰে স্কুটি বিশ্বনাথৰ 770গৰাকী ছাত্ৰ ছাত্ৰীয়ে লাভ কৰিলে এই বঁটা ডিফুত মেধাৱী শিক্ষাৰ্থী ডক্টৰ বাণীকান্ত কাকতি বঁটা প্ৰদান প্ৰজ্ঞান ভাৰতী আঁচনিৰ অধীনত মুঠ 407গৰাকী শিক্ষাৰ্থীক স্কুটি বিতৰণ অনুষ্ঠানত মন্ত্ৰী যোগেন মহন কাৰ্বি পৰিষদৰ মুখ্য কাৰ্যবাহী তুলিৰাম ৰংহাঙৰ অংশগ্ৰহণ
কৃষিভূমিত পঞ্চতারকা রিজর্ট নাম নির্মাণৰ বিৰুদ্ধে কাজিৰঙাত প্ৰতিবাদ দীৰ্ঘদিন ধৰি চাহ শ্ৰমিকে কৃষিকাৰ্য কৰি অহা কৃষিভূমিত চৰকাৰে পঞ্চতারকা রিজর্ট নির্মাণৰ পৰিকল্পনাৰে শ্ৰমিকক প্ৰবঞ্চনা কৰাৰ অভিযোগ একাংশ চাহ শ্ৰমিকৰ ৰূপহীহাটৰ লাইলুৰিত ৰাজনৈতিক ঈৰ্ষাৰ প্ৰতিফলন আন্ধাৰৰ সুযোগ লৈ কেইবাখনো বিজেপিৰ হৰ্ডিং ফালিলে দুৰ্বৃত্তই প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা সাংসদ পল্লৱ লোচন দাসৰ হৰ্ডিং ফালি চিৰাচিৰ কৰিলে দুৰ্বৃত্তই মৰাণত কংগ্ৰেছৰ ভাৰত জৰত যাত্ৰা মৰাণ ডুমাৰ দলং এম ভি স্কুলৰ খেলপথাৰৰ পৰা তিলৈ গ্ৰাম্য বজাৰ প্ৰেক্ষাগৃহলৈ প্ৰায় দহ কিলোমিটাৰ পদত যাত্ৰা এই যাত্ৰাত ভূপেন বৰাৰ লগতে দেখিবলৈ পোৱা হ'ল বহু কংগ্ৰেছ নেতাক অৱশেষত সমাধান হোৱা দিশত যোৰহাট নগৰৰ এটা দীৰ্ঘদিনীয়া সমস্যা দেওবাৰে আনুষ্ঠানিকভাৱে আৰম্ভ হ'ল জে ডি এ ট্ৰাক টাৰ্মিনাছৰ গুদাম ঘৰ নিৰ্মাণৰ কাম অচিৰেই যোৰহাট নগৰৰ পৰা স্থানান্তৰিত হ'ব পাইকাৰী সামগ্ৰীৰ ব্যৱসায় জন্মস্থান গোলাঘাটত অগপৰ নতুন কাৰ্যালয়ৰ শিলান্যাস মন্ত্ৰী অতুল বৰাৰ 1985 চনত গোলাঘাটত জন্ম লাভ কৰা অসম গণ পৰিষদ দলৰ দলীয় কাৰ্যালয়টোৰ শিলান্যাস কৰি মন্ত্ৰীগৰাকীয়ে ন ৰূপত নিৰ্মাণ কৰাৰ কথা উল্লেখ কৰে ৰঙিয়া প্ৰেছ ক্লাবত ৰেলযাত্ৰী সংস্থাৰ সংবাদমেল কভিডৰ পিছৰ পৰা ৰেলযাত্ৰীসকলে সন্মুখীন হৈ অহা বিভিন্ন অসুবিধাসমূহৰ বিষয়ে সবিস্তাৰে ব্যাখ্যা কৰিলে ৰেলযাত্ৰী সংস্থাৰ সম্পাদক দীপাংকৰ শৰ্মাই লোকেল ট্ৰেইন বন্ধ হোৱাত অসুবিধাৰ সন্মুখীন ৰেলযাত্ৰী মুছলপুৰত অনুষ্ঠিত শ্ৰীমন্ত শংকৰদেৱ সংঘৰ শিশু আই মাতৃ কল্যাণ সমিতিৰ মাণ্ডলিক সভাত সম্পাদক বাবুল বৰা সংঘাত অব্যাহত থকা বিতৰ্কৰ পাছতো সংঘলৈ মানুহৰ সোঁত বৈ আছে বুলি উল্লেখ বৰাৰ অনুষ্ঠান এটাৰ কলেবৰ ডাঙৰ হ'লে কিছু বিতৰ্ক হয় বুলিও মন্তব্য নীতি আয়োগে প্ৰকাশ কৰিলে দেশৰ দুখীয়া ৰাজ্যৰ তালিকা আয়োগৰ তালিকাত প্ৰথম স্থানত আছে বিহাৰ বিহাৰৰ পিছতে আছে ঝাৰখণ্ড উত্তৰ প্ৰদেশ মধ্যপ্ৰদেশ মেঘালয় আৰু অসম অসমত অৰ্থনৈতিকভাৱে দুৰ্বল লোকৰ হাৰ 32.67% ৰাজ্যিক বিজেপিৰ ভগ্নী সংগঠন মহিলা মৰ্চাৰ যোগদান কাৰ্যসূচী ৰাজ্যিক মহিলা মৰ্চাত যোগদান 75গৰাকী মহিলাৰ সভানেত্ৰী আঙুলতা ডেকাৰ উপস্থিতিত সম্পন্ন হয় এই যোগদান কাৰ্যসূচী নলবাৰীৰ মহিনাত জানুৱাৰী মাহত অনুষ্ঠিত হ'ব সদু অসম কলিতা আলপাইন জনগোষ্ঠী সন্মিলন সন্মিলন উপলক্ষে দেওবাৰে মহিনাত অধিৱেশনৰ লাইকুটা স্থাপন উখল মাখল পৰিৱেশে বিৰাজ কৰে কুমাৰ ভাস্কৰ বৰ্মা ক্ষেত্ৰ গুৱাহাটীৰ সোণাপুৰত ৰাষ্ট্ৰীয় চাইক্লিং চেম্পিয়নশ্বিপ আৰম্ভ দেওবাৰৰ পৰা 15 ডিচেম্বৰলৈকে অনুষ্ঠিত এই প্ৰতিযোগিতাত দেশৰ 28খন ৰাজ্যৰ 600ৰো অধিক প্ৰতিযোগীৰ অংশগ্ৰহণ ৰাষ্ট্ৰীয় যোগাসন প্ৰতিযোগিতাত অসমৰ দলত ধেমাজিৰ 6 খেলুৱৈ স্থান লাভ ৰাষ্ট্ৰীয় যোগাসন ক্ৰীড়া মহাসংঘৰ উদ্যোগত আগন্তুক 26 ডিচেম্বৰৰ পৰা 30 ডিচেম্বৰলৈ মহাৰাষ্ট্ৰৰ নাছিকত অনুষ্ঠিত হ'ব ৰাষ্ট্ৰীয় যোগাসন প্ৰতিযোগিতা মানকাছৰ জনতা উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ খেলপথাৰত ফুটবল টুৰ্ণামেণ্ট চূড়ান্ত খেলত কঠালবাৰী সোণাপুৰৰ ভিচেণ্ট এন জি অ' দলে পৰাস্ত কৰে ফুলেশ্বৰ গাঁও পঞ্চায়ত দলক বিজয়ী দলক নগদ 1,00,000 টকাৰ পুৰস্কাৰ প্ৰদান দিল্লীৰ বিজেপিৰ সভাপতিৰ পদত্যাগ বিজেপি সভাপতি আদেশ গুপ্তাৰ পদত্যাগ দিল্লী পৌৰসভা নিৰ্বাচনত বিজেপিৰ পৰাজয়ৰ পাছতে পদত্যাগ কৰে বিজেপিৰ সভাপতিগৰাকীয়ে নাগপুৰত প্ৰধানমন্ত্ৰী মোদীৰ বিশাল জনসভা আন্তঃগাঁথনি প্ৰকল্পৰ আধাৰশিলা স্থাপন নাগপুৰত ষষ্ঠখন বন্দে ভাৰত এক্সপ্ৰেছৰ ফ্লেগ অফ কৰে প্ৰধানমন্ত্ৰী মোদীয়ে মেট্ৰ' ৰেলত উঠি এপাক ঘূৰিলে নাগপুৰ চহৰ হিমাচল প্ৰদেশৰ মুখ্যমন্ত্ৰীৰূপে শপত লৈ সুখবিন্দৰ সিং সুখুৱে হিমাচল প্ৰদেশৰ চিমলাত অনুষ্ঠিত হৈছিল শপতগ্ৰহণ অনুষ্ঠান শপতগ্ৰহণ অনুষ্ঠানত উপস্থিত আছিল ৰাহুল গান্ধী আৰু প্ৰিয়ংকা গান্ধী সুখবিন্দৰ সিং সুখুৱে মুখ্যমন্ত্ৰী হিচাপে শপত লোৱাৰ পাছতে উৎফুল্লিত হৈ পৰে পৰিয়াল তথা আত্মীয় স্বজন নদৌ শ্ৰমিকসকলে ভিন্ন প্ৰান্তত ফটকা ফুটাই আনন্দ উপভোগ কৰাৰ লগতে মিঠাই বিতৰণ কৰে দেশৰ বাণিজ্যিক ৰাজধানী মুম্বাইত বায়ুৰ মানদণ্ড নিম্নগামী দিল্লীৰ পিছতে অধিক প্ৰদূষিত চহৰত পৰিণত হৈছে মুম্বাই বৰ্তমান মুম্বাইৰ বায়ুৰ মানদণ্ড 301 অৰ্থাৎ অতি দুৰ্বল প্ৰধানমন্ত্ৰীৰ নাম ব্যৱহাৰ কৰি ধন সৰবৰাহ কৰা চক্ৰক আটক মুম্বাই আৰক্ষীৰ মুম্বাই আৰক্ষীৰ অপৰাধ অনুসন্ধান শাখাই আটক কৰে চক্ৰটোক মন কী বাত কাৰ্যসূচীৰ আধাৰত কিতাপ প্ৰকাশ কৰা হ'ব বুলি সংগ্ৰহ কৰিছিল ধন আৰু এয়া আছিল আজিৰ ছুপাৰফাষ্ট প্ৰাইম টাইম 100